ভাওনা নামৰ শব্দটো মই মোৰ নিজৰ মাৰ দৰে জ্ঞান কৰোঁ। জ্ঞানটা অৰ্থটো কি? একেবাৰে সেই শব্দটোতো মই পোৱা নাই। নমস্কাৰ, মই আছো বৰ্তমান অবিৰত ভাগৱত পাঠ। আৰু অবিৰত ভাগৱত পাঠ ক'ত হৈছিলে কি হৈছিলে মই দেখুৱাব আগৰ পিছফালে চাগে দেখিছেই, আৰু ওচৰত আছে চাওক এয়া গ্ৰাহক গজেন্দ্ৰ ধুনীয়াকৈ মূৰ্তি বনাই থৈছে, কি কি আছে এইফালে চাওক আহক। অবিৰত ভাগৱত পাঠ ও ব্যাখ্যা ইয়াত আছিলে 17 পৰা 26 চতলৈ, আৰু মই আহিছোঁ আজি। আজিয়ে কি আছে একেবাৰে শেষৰ অন্তিম দিন, আৰু আজি আছে ৰাতিলৈ নাটভাগ। এই নাটভাগ আজি আছে মৎস্য অৱতাৰ, আৰু মৎস্য অৱতাৰত বহুতো আপোনালোকে জনা শুনা ব্যক্তিয়ে ইয়াত ভাও অভিনয় কৰিবলৈ আহিছে, আৰু গতিকে ময়ো আহিছোঁ আপোনালোকক লগত লৈ অকণমান দেখুৱাম, আৰু আপোনালোককো দেখুৱাম মোৰ যিখিনি ভাওনা ব্লগ থাকিব সেই ভাওনা ব্লগখিনি মই দিম মোৰ জংকাৰ কৃষ্টি সংস্কৃতি বুলি যিটো ইউটিউব চেনেল আছে, জংকাৰ কৃষ্টি সংস্কৃতি ইউটিউব চেনেলত দিম, আপোনালোকে তাত চাব পাৰিব। আৰু মই এই ভাওনা ব্লগটো দিছোঁ মাত্ৰ আপোনালোকক ইয়াৰ বিষয়ে জনাবলৈ, আৰু ভিতৰত কোন কোন আছে, কোনে কোনে আজি ভাও কৰিব, কি কি ভাওত কোনে কোনে কৰিব, আৰু চবতকৈ আপোনালোকে জানি ভাল পাব ইয়াত বায়ন হিচাপে আহিছে প্ৰজ্ঞান প্ৰতিম বৰুৱা, যিজন তেওঁ অকল ভাৱৰীয়া নহয় তেওঁ এজন বিচাৰক, বিচাৰ কৰে বিচাৰক হয় ভাওনাৰ বিচাৰক বুলি তেওঁ আজি বায়ন ৰূপত আহিছে ইয়ালৈ, মই তেওঁলোকক দেখুৱাম বলক। গতিকে ভাওনাৰ ভিতৰলৈ সোমাই যাওঁ, আৰু নামঘৰ ভাগ ভাগৱত পাঠ চলি থাকোঁতে কি কি কেনেকে ধৰণে সজাইছিলে চাই লওক, আপোনালোকক অকণমান দেখুৱাই দিছোঁ এইফালে। আহক এইবাৰ ভিতৰলৈ যাওঁ, আহক। আজি নাটভাগৰ, আজি নাটভাগৰ মুখ্য আকৰ্ষণ কি কিমান ধুনীয়া ভাও, তেওঁৰ লগত অকণ আলোচনা কৰিম, তেওঁৰ লগত কথা বতৰা পাতিম, ভিতৰলৈ যাওঁ। ভিতৰৰ পৰিৱেশ কিছুমান মই ভিতৰলৈ গৈ লওঁ, ৰাইজ আহি আছে সকলো, যাওঁ বলক। যোৰহাট জিলাৰ মাজমজিয়াত মই যোৰহাটৰ এজন ল'ৰা, এফালে আহিলোঁ আমি এতিয়া চুৰ ঘৰলৈ, মানে মেকআপ ৰুমলৈ, মেকআপ ৰুম প্ৰথম প্ৰথম দেখাইছোঁ, আপোনালোকে চিনি পাইছে নাই পোৱা নাজানো বাৰু, এয়া প্ৰজ্ঞান প্ৰতিম বৰুৱা দাদা, নমস্কাৰ। প্ৰথমতে মই আপোনালোকক কওঁ, ক'বলৈ বেয়াও লাগিছে বাৰু, বৰ্তমান আমাৰ মাজত নাই প্ৰজ্ঞান দাদা, আজি এযোৰ পোচাক পৰিধান কৰিছে, হয় এই পোচাকযোৰ কাৰ আছিলে কি আছিলে তেওঁ পৰিধান কৰিছে আমাৰ মাজত সজীৱ হৈ থাকিবৰ কাৰণে, কি ক'ব প্ৰথম প্ৰথম? হয়, প্ৰথম কথা মই আজি বিশেষকৈ উপস্থিত আছোঁ নুমলীগড়, হয়, আৰু এই নুমলীগড় অঞ্চলৰ মোৰ মৰমৰ ভাইটি এজন আছিলে, মানে সকলোৱে জানো আমি, সুভাষিকৰ, হয় সুভাষিকৰ কথাটো এনেকুৱা, সুভাষিক আছিল আমাৰ হৃদয়ৰ হৃদয়ৰ, আৰু বিশেষকৈ আজি পোচাক ইয়াতে নাৰদৰ পোচাক লৈও অহা হৈছিল, তাৰপাছত ভাণ্ডাৰীও নাৰদৰ পোচাক লৈ আহিছে, ময়ো নাৰদৰ পোচাক লৈ আহিছোঁ, তথাপিও মন নগ'ল, মানে এইবাবে মন নগ'ল সেইকেইযোৰ পোচাক পিন্ধিবলৈ, কাৰণ এই পোচাকযোৰ প্ৰথম আমাৰ মাজত হেৰাই যোৱাৰ আগত আনিছিলে, তাৰপৰা মোৰ হাততে চঞ্জাই পেলাই কৈছিলে যে প্ৰজ্ঞান দা আপুনি পোচাকযোৰ ভালকৈ ৰাখিব, আজি সেইকাৰণে ধোলাঙলৈ আহিলোঁ, মানে নুমলীগড়লৈ আহিলোঁ, কিন্তু ধোলাঙৰ তেওঁৰ ঘৰত উপস্থিত হৈ যে মই আজি ওচৰতে একেবাৰে বোলো মই আজি এইযোৰ পোচাকে পিন্ধিম, কাৰণ এইকাৰণে হৃদয়ৰ মাজত এই পোচাকযোৰে যাতে আকৌ মাতৃভাষা নাটভাওনা সজীৱ হৈ থাকক, আমাৰ যাতে স্মৃতিসমূহ সদায় থাকি যাওক, সুভাষিষৰ স্মৃতি যাতে আমাৰ মাজত সদায় জীৱিত হৈ থাকক, আমি আশা কৰিছোঁ, হয় আমাৰ মাজৰ পৰা বহুত সোনকালে হেৰাই গ'ল, তাৰ বাবে আমিও বহুত দুখ লাগে, দুখী হয়, আৰু প্ৰজ্ঞান দাই সকলোৱে জানেই তেওঁ এজন ভাওনাৰ বিচাৰক, বায়ন, আৰু এতিয়া অকণমান সেইটো নহয়, আচলতে বিচাৰ কৰিব পৰা ক্ষমতা আমাৰ নাই, কাৰণ ভাওনা হৈছে কি, ভাওনাৰ সপ্ত ৰসৰ ভিতৰত সকলোতকৈ শেষৰ ৰসটো হৈছে ভুলে বা শুদ্ধই লয় হৰি নাম, এই সপ্ত ৰস নাটক কৰিব নাপাম, গতিকে ভুলেই কৰক শুদ্ধই কৰক হৰিনামেই লোৱা হয়, গতিকে ভুল শুদ্ধৰ মাজত বিচাৰ কৰিব পৰা ইও এক ৰসতে পৰে,
সপ্তম ৰসতে পৰে তাক বিচাৰ কৰিব পৰা শক্তি নাই মাত্ৰ ভাল লগাখিনি বেয়া লগাখিনি চাই থাকিবৰ বাবে বহি থাকোঁ কেতিয়াবা সেইটো সত্য ভাল লাগিছে আপোনাৰ কথা বুলি এই অলপ দিনৰ আগতে কিবা এটা অকণমান আমাৰ মাতৃভাষা নাট ভাওনাত অকণমান খেলি মেলা হৈছে তাৰ বিষয়ে অকণমান তাৰ বিষয়ে অকণমান মানে কথাটো হৈছে কি নগাঁৱৰ এখন সমিতি কলংপাৰ কি সম্পূৰ্ণ সমিতিখনৰ নাম নাজানো কিন্তু কলংপাৰ কিবা সমিতি এখন জানো সেই সমিতিখনে আমাৰ মাতৃভাষা নাট ভাওনাক নৎসাত কৰিবৰ কাৰণে আমাৰ মাতৃভাষা নাট ভাওনাক নাইকিয়া কৰিবৰ কাৰণে তেওঁলোকে এটা প্ৰস্তুতি চলাইছে গতিকে তাৰ কাৰণে এইকাৰণে বেয়া লাগিল কাৰণ আমি সকলোবিলাক আমি জন্মৰে পৰা আমি অকণমানি নিশ্চয় আপুনিও চাগে অকণমানি দিনৰ পৰা ককা দেউতাৰ দিনৰ পৰা আপুনি মাতৃভাষা নাট ভাওনা দেখি আছে হয়নে গতিকে কোনোবাই যেতিয়া আমাৰ ইমান দিনৰ এটা সাধনা আমাৰ ইমান দিনৰ এটা ভালপোৱা অনুষ্ঠান ইমান দিনতে আমি যদি এটা এটা কথা কৈছোঁ আপোনাৰ ঘৰত যেতিয়া কোনোবা এজন অসুখত পৰে তেওঁ যেতিয়া ধৰি লওক আপোনাৰ মেডিকেল বা আজি চিকিৎসা বিভাগৰ পৰাও তেওঁ ৰিলিজ দি দিলে বোলে সেই নেবাচিব আৰু কৰিবলৈ একো নাথাকে একো নাথাকে তেনেকুৱা উপায়ন্তৰ হৈ আমি এবাৰ ভাওনা দিওঁ আমি উজনি অসমত প্ৰায় নাট ভাওনা মাতৃভাষা নাট ভাওনাই দিওঁ অকল উজনি অসম বুলি নহয় যে ব্ৰহ্মপুত্ৰ ইটোৰ পৰাও তেনেকুৱাই কৰে মানে মাতৃভাষা নাট ভাওনা এভাগ আগবঢ়ায় তাৰ পৰা আমি উপকৃত হওঁ নে নহওঁ নাজানো কিন্তু আমাৰ এটা বিশ্বাস আমি উপকৃত হওঁ কিবা এটা আমাৰ প্ৰভুৱে চকু মেলি চাই হয় গতিকে তেনেকুৱা এটা মহেন্দ্ৰ মোহন অনুষ্ঠানক দিনক ৰাতি কৰি ৰাতিক দিন কৰি বামক খাল কৰি খালক বাম কৰি উদ্যোক্তা মণ্ডলীয়ে এটা ইমান ডাঙৰ প্ৰচেষ্টা চলাই পেলাই তেনেকুৱা অনুষ্ঠানবিলাক আৰম্ভ কৰে গতিকে গোটেই উদ্যোক্তাসকলক যেতিয়া নস্বাত কৰিব বিচাৰিছে উক্ত সমিতিৰ প্ৰতি মোৰ অকণমান খং উঠাটো স্বাভাৱিক আৰু বিশেষকৈ মোৰ মাতৃভাষা নাট ভাওনাই হওক অংকীয়া নাট ভাওনাই হওক ভাওনা নামৰ শব্দটো মই মোৰ নিজৰ মাৰ দৰে জ্ঞান কৰোঁ মোৰ মাক যিমান ভাল পাওঁ মই ভাওনাকো সিমান ভাল পাওঁ গতিকে মোৰ মাৰ মূৰৰ ওপৰত ঠিক কোনোবাই ভাগি কুঠাৰ মাৰিব গতিকে সেইকাৰণে মই তেওঁলোকক অকণমান বেয়া ব্যৱহাৰ কৰাটো সত্য আৰু মোৰ যি হৃদয়ৰ অভিধান মোৰ যি মনৰ অভিধান এখন যি মোৰ ইংৰাজীত ক'বলৈ গ'লে ডিক্সনেৰী মানে তাত মই তাতকৈ বেয়া শব্দ বিচাৰি পোৱা নাই সিমানটোৱে শব্দ পালো কাৰণে সিমানতে সীমাবদ্ধ আৰু স্থান কাল পাত্ৰ চাই শব্দ ব্যৱহাৰ কৰিব পাৰি কিন্তু তেনেকুৱা স্থান নহয় তেনেকুৱা স্থান নহয় তেওঁলোকক তেওঁলোকক যে ভাল কথা ক'ম সেই স্থানত মই নাই তেওঁলোকক ভাল কথা ক'ব পৰা মই স্থানত নাই সেইটো শব্দ একো বেয়া শব্দ নহয় হয় হয় ৰাম বিজয়নাথত কৈছে যে ঐ ৰে বেন্দসিক পুত্ৰ বেন্দসিক মানে কি হয় বেচাৰ্ট নহয় মইতো বেচা বুলি কোৱা নাই মই বেন্দসিক বুলিয়ে কৈছো মানে কি মইতো ঘেণ্টাৰ নামৰ বাকী ইটো শব্দ ঘেণ্টাৰ অৰ্থটো কি একেবাৰে সেই শব্দটোতো মই কোৱা নাই তেওঁলোকৰ যদি কিবা তেনেকুৱা সীমিত জ্ঞান কৰিছিলে তেওঁলোকে আকৌ শুদ্ধ কৰিবলৈ চেষ্টা কৰক আমি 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 অংকীয়া নাট ভাওনা আমিও ভাল পাওঁ আমি মাতৃভাষা নাট ভাওনা যিমান ভাল পাওঁ অংকীয়া নাট ভাওনা আমি মধ্য অসমৰ মানুহকো কিমান ভাল পাওঁ নামনি অসমৰ মানুহকো কিমান ভাল পাওঁ নাই কিন্তু তেওঁলোকে কিয় উজনিৰ মাতৃভাষা নাটসমূহকে বুলি নহয় অসমত বৰ্তমান চলি থকা মাতৃভাষা নাটসমূহক তেওঁলোকে কিয় ইমান হীন চকুৰে চাইছে আচলতে কিছু উজনি নামনি তেনেকুৱা কিবা ডিফাৰেঞ্চ তেওঁলোকৰ মনত আহিছে যেন লাগিছে তেনেকুৱাই যেন কিবা এটা অনুভৱ হয় এতিয়া মই এটা কথা কওঁ চক আমাৰ অসমৰ পৰা গৈ চিন্তামণি কাকতৰ মই 2015 চনৰ চিন্তামণি কাকতৰ সন্মানীয় প্ৰভাত দাস ছাৰ সম্পাদক আছিল তেখেতে ইয়াৰ পৰা ইংলেণ্ডত গৈ ইংৰাজীলৈ ভাওনাক শংকৰদেৱ গুৰুজনাৰ ভাওনাক অনুবাদ কৰি আমাৰ ভাওনা তাত প্ৰদৰ্শন কৰিছে প্ৰদৰ্শন ইংৰাজীত প্ৰদৰ্শন কৰিব বিচাৰিছে যাতে বুজাব বিচাৰিছে যে শংকৰদেৱ গুৰুজন প্ৰকৃত প্ৰথমজন নাট্যকাৰ এতিয়া তেওঁলোকে কি এইটো ক'ব নেকি যে ইংৰাজীত ভাওনা কিয় কৰিব আমি মাতৃভাষাত কওঁতে তেওঁলোক থাকিব পৰা নাই হয়নে গতিকে ইংৰাজীত ভাষা ভাওনা কিয় কৰিব বুলি তেওঁলোকে সেইটো প্ৰতিবাদ কৰিব নেকি আমাৰ নিচিনা ব্যক্তিসকলে প্ৰভাত দাস মহোদয়ৰ ওচৰত অষ্টাংগে প্ৰণিপাত জনাব লাগে প্ৰভাত দাস ছাৰৰ নিচিনা ব্যক্তি এজনক যিজন ব্যক্তিয়ে ইংলেণ্ডত প্ৰতিষ্ঠা কৰিব বিচাৰিছে যে শংকৰদেৱ প্ৰকৃত সংস্কৃতি তাত দেখুৱাব বিচাৰিছে আমি তেওঁক অষ্টাংগে প্ৰণাম মানে গতিকে এওঁলোকৰ কথাবিলাক চাই এনেকুৱা লাগিছে যেন তেনেকুৱা মানুহকো এওঁলোকে যেন কিয় ইংৰাজীত কৰিব বুলি যেন গালিহে পাৰিব তেওঁলোকৰ কিছু মত বিৰোধ হৈছে চাগে আমি ভাবিছো তেওঁলোকে ভৱিষ্যতে আৰু শুদ্ধৰণি কৰিব প্ৰত্যেক ভাষাত ভাৰতবৰ্ষৰ প্ৰত্যেক ভাষাত মোৰ মতে ভাওনা হওক আমাৰ ভাওনা সংস্কৃতি পৃথিৱীৰ ভিতৰত জিলিকি উঠক তাৰ আশা কৰোঁ তাৰ এতিয়া এটা কথা সোধো মই আপোনাক শুনক সখীজনৰ নৰোত্তম সমাজ নগাৰ নৰোত্তম গাৰুৰ গোবিন্দ মুছলমানৰ চান্দ খাইক লৈ
শঙ্করদেব গুরুজনাই আমার এই কৃষ্টি আমার এই সংস্কৃতি আমার যাচি থাকে হয়নে। গতি নগার নরোত্তম সকলে কৌ কিদিনা ভাওনা করেছে, গতি আমি দুটা শব্দ ভুল হয়েছে বলে দুটা শব্দ নাগামিজত কইছে বলে আমি গালি পারিলে হব নাকি? আঙুলিয়া দিব পারি যে আরো ভাল হোক, আরো ভাল হোক। আমি প্রকৃততে হাত চাপরি বজাব লাগে, তেওঁলোকক আমি ধন্যবাদ জ্ঞাপন করব লাগে যে নগার নরোত্তম সমাজেও কিন্তু ভাওনা আগুয়ালি লৈছে, কথাটো তেনেকুৱা। নিশ্চয় ভাল লাগিলে আপনার লগ কইলো, আর আপনার ভাওনা মই ইউটিউবত দিম। ইউটিউবত মোৰ এটা ঝংকার মিউজিকাল আমার একেবারে ধুনিয়া ভগবান জন অভিজিৎ বাসুদেব, সকলে জানে অভিজিৎ বাসুদেব। প্রথম প্রথম আমি অভিজিৎ বাসুদেবের সম্পূর্ণ নামটা জানি, ইউটিউবত সকলে জানে অভিজিৎ আর বাসুদেব, মানে নামটো অভিজিৎ আর ভাওকরে বাসুদেব, গতি অভিজিৎ বাসুদেব প্রথম প্রথম নামটো। নমস্কার, মোর নাম তো অভিজিৎ বাসুদেব হাজরিকা, হাজরিকা লিখো। বাসুদেব নামটা আসলে রাইজে মরমতে দিয়া, আর পোনপ্রথমতে সকলকে মই ইয়ারপ্রাই শ্রদ্ধা নিবেদন করেছো যখন দর্শকে চাই আছে, আর আপনাদের চাই থাকার বাবে আসলে আমি করে থাকবো পারিছো, আপনাদের মরমের বাবে আমি এনেকে নিজের কর্মত ব্রতী হয়ে আছো, আর এই ককাইদেউ নিজের ইউটিউব চ্যানেলের জড়িয়ে অনেক সংস্কৃতি আপনাদের ওসব সহায় করেছে, গতি আপনাদের আশা করছো সকলে আদরি লৈছে, আর যখন চাই আছে বিনম্র অনুরোধ, কারণ কোনো নকরা কাম এটা দশটার মজার এজনে সাহ করে পেলায় ইমানখিন কষ্ট করেছে, নিজে ভাওনাখন নকরি ইমান দূরপা আহে বাদ অতিক্রম করে ভাওনাখন চাইহি লগতে আপনাদের দেখায়, গতি আপনাদেরও কর্তব্য এটাই আর যাতে আমার সাপোর্ট করব, লাইক কমেন্ট শেয়ার করব চ্যানেলটি, আর এই ভাওনা সংস্কৃতি প্রচার ক্ষেত্রে আপনাদের সহায় করব এই কামনা, আর আমাকে এনেদরে সদায় মরম দি যাব এই কামনা করছো। একেবারে এইফালে সূত্র নাচি আছে, মানে ওলাব হলেই টাইম বেশি নকরো। অভিজিৎ আর বাসুদেব অগ্নিগড়ের ইপার সিপার এখন, মানে একেবারে সেকেন্ডর পিছন এখন দুনিয়া, আর ইফালের এখন এখন ভগবানের অভিনয় করা, আর ইফালে অভিজিৎ বলে এখন মানুষের রখি থাকা, আপনার অনুভব কেনকা লাগে? অনুভব খুবই ভাল লাগে, আর অগ্নিগড়ের বাহিরেও আসলে মানুষের কিছুমানে সেইদরে আমাক চায় মানে, কিন্তু আসলে আমি নিবিচার যদিও কিছু জায়গা এনেকা পরিস্থিতির সম্মুখীন হোক মানে কি আর ভক্তিবোধ কথা দিয়ে ভক্তি দেখো, আর সেই কথা খুব ভাল লাগে। আর আসলে বাসুদেব নামটি মোক নিজের শ্রোতার ক্ষেত্রে বহুতখিনি শুধরণি করবলে মোক সহায় করেছে, যেটাই মানে বাসুদেব বলে মানে মাতে মানে কিনা বাসুদেব শব্দটে মানে গভীর নেগেটিভ ভাইবস নাহে মোর মনে, সদায় পজিটিভ একটা ভাইবস আহে, আর বাসুদেবটি সেখানে মানে গ্রহণ করেছো রাইজে এনেকে মরম দিছে, আর সদায় এনেকে যাতে মোর করে যাব পড়ো আশীর্বাদ করব, সকলে আশীর্বাদ করব। অভিজিৎ বাসুদেব ইউটিউব চ্যানেল আপনাদেরকে জানে, চ্যানেলটি চাব ডেইলি ভিডিও, যত যত ভাওনা করে তত ভিডিও দিয়ে থাকে, অল্প দিনের আগে দুদিনিয়াকে বই ভাওনা করে আইছে ডিব্রুগড় আর মরাণত, সব কি কষ্ট করে দিনক রাতি সরি রাতিক দিন করে রাতে রাতে শুবলে নাপায় এনেক কষ্ট করে করে ভাওনা করে আইছে, বহুত বহুত ধন্যবাদ। ভাওনা সংস্কৃতি এনেক আগুয়াই লৈ গৈছে আপনাদের, তার কারণে বহুত ধন্যবাদ। আর এই অভিনয় অভিনয় জগৎখন আমি যে পাইছো নয় আমার অভিজিৎ বাসুদেবদেবে যে আপনার করে আলপুত করেছে, তার কারণে বহুত ধন্যবাদ জানাইছো। এফালে সূত্র প্রায় শেষ ওলাব হলে, গতি ইমানতে কইছো, আর বেশি বহুত পাতিবলগা আছে কিন্তু নাপাতো, হব মানে ভিডিও অকমান দি দিম ইয়ার মাজতে, ধন্যবাদ।